উড়িষ্যাত বালাসোরত সংঘটিত সেই রেলর এক্সিডেন্টর প্রসঙ্গ আজি আকো এবার প্রসঙ্গ এইভাবে যে সেই বিভৎস রেল এক্সিডেন্ট যেটো ট্রিপল রেল এক্সিডেন্ট বলে কোৱা হয় বাহানগর বাজার স্টেশনত যেটো ঘটনা ঘটিছিল দুই জুন তারিখে তা যে এনকোয়ারি বা অনুসন্ধান করবর যে এখন কমিটি গঠন করেছিল সেই কমিটিখনে বা কমিশন ফর রেলওয়ে সিকিউরিটির যে রিপোর্ট সেই রিপোর্ট আহি পড়েছে আর রিপোর্টত যিখিনি ফাইন্ডিংস বা যে তথ্য পাইছে অনুসন্ধান করে সেয়া কিন্তু সঁচাকেই ভয়াবহ মই প্ৰথমতে আপোনালোকক এখন অলপ দেখুৱাব বিচাৰিছোঁ এইটো আমি এটা টপ এংগল ভিউ দেখুৱাইছোঁ বাহানাগা বাজাৰ ৰেলৱে ষ্টেচনৰ আপুনি যদি ইয়াৰ এইখন চাই তেতিয়াহ'লে আপুনি চাব যে এয়া হ'ল দুটা প্ৰধান ৰেলৰ ৰেল লাইন দুটা আপ লাইন আৰু ডাউন লাইন লগতে আপোনাৰ প্লেটফৰ্ম ওৱান প্লেটফৰ্ম টু ইয়াত আপোনাৰ ৰিলে ৰুম আছে রিলে রুম মানে আপনার ধরি লোক একটা কক্ষ যত আপনার গোটেই স্ক্রিনখন আছে সেই স্ক্রিনখন তাত থাকা মানুষকলে সিগনেল আর ট্রাফিকর মানুষকলে ট্রেন কোনখন ট্রেন কোনফালের আহি আছে কোনখন ট্রেন কোনফালের যাব তাত কোনখন ট্রেনক রখিব দিব লাগিব কোনখন ট্রেনক পাস দিব লাগিব লুপ লাইন দিব লাগিব গ্রিন সিগনেল দিব লাগিব সেই সকলোখিনি নিয়ন্ত্রণ ইয়ারপরাই হয় তার কাষতে কন্ট্রোল রুম আর স্টেশন মাস্টার এই তিনিটা রুম বা এই তিনিটা কক্ষ খুব গুরুত্বর তারপর মানে আপনার কম যে এই দুটা হল লুপ লাইন তার মানে যদি এই প্রধান লাইনটরে যদি এক্সপ্রেস ট্রেন গই থাকে তেতিয়াহলে যিবোৰ ট্রেনক পাস দিব লাগে ধৰি লওক মালগাড়ি এখন আছে তো মালগাড়িখন আনি এই লুপ লাইনত সুমুয়াই দিব আর বাকিখিনি ট্রেন এইফালৰ পৰা ওলাই যাব এটা কথাটো হল বাহানাগা যে বাজার যে রেলওয়ে স্টেশন বালাসোরত তাত আপনার গুরুতর আর একটা বস্তু হল এই লেভেল ক্রসিং এটো হল একটা লেভেল ক্রসিং আপুনি ৰেলৱে ষ্টেচনৰ একেবাৰে কাষত থকা ৰেলৱে লেভেল ক্ৰছিং দেখিছে কিছুমান ষ্টেচনত থাকে কিছুমান ষ্টেচনত নাথাকে কেই ষ্টেচনৰ পৰা আঁতৰত থকা ৰেলৱে লেভেল ক্ৰছিঙৰ এটা বেলেগ কাৰণ থাকিব পাৰে বা ষ্টেচনৰ একেবাৰে গাত লাগি থকা ৰেলৱে ষ্টেচনৰো তাৰো কিন্তু কাৰ্য বা তাৰ যিটো তাৰ প্ৰয়োজনীয়তা সেই প্ৰয়োজনীয়তা ভিন্ন আপুনি ধৰি লওক এতিয়া আপোনাৰ যদি মই কওঁ যে গুৱাহাটী ৰেলৱে ষ্টেচনৰ একেবাৰে দূৰত বহুকেইটা ৰেলৱে এনেকুৱাকৈ লেভেল ক্ৰছিং আছে বা একেবাৰে কাষতো আপুনি দেখিব লেভেল ক্ৰছিং থাকিব পাৰে সেই লেভেল ক্ৰছিঙৰ তাৰ কাৰণটো বেলেগ তাৰপিছত আৰু দুটা বস্তু ইয়াত মন কৰিব লাগিব যে ইয়াত দুটা ছিগনেল দেখুৱাইছে যে দুটা ছিগনেল আছে ডিষ্টেন্স ছিগনেল আৰু ষ্টাৰ্টাৰ ছিগনেল ট্ৰেইনখন যদি দূৰৰ পৰা আহি থাকে এই ইয়াত যদি ছিগনেলটো গ্ৰীণ গ্ৰীণ মানে ট্ৰেইনখন আপুনি আগুৱাই আনি থাকিব পাৰিব তারপর আছে স্টার্টার সিগনেল এই স্টার্টার সিগনেলটা যদি সেউজিয়া হয়ে থাকে তার মানে এই মেইন লাইনটা পুরা ক্লিয়ার ইয়াত আপনার যে রেলওয়ে আজিকালি যে গতিবেগ নির্ধারিত গতিবেগ 130 কিলোমিটার প্রতি ঘন্টা সেই 130 কিলোমিটার প্রতি ঘন্টা ট্রেনখন আপনি এইফালে আগুয়াই লো যাব পারিব যদি কিবা বিজুতি আছে বা কিবা যদি অসুবিধা আছে তেতিয়াহলে কিন্তু এই স্টার্টার সিগনেলটা অটোমেটিক্যালি রঙা হয়ে যাব বা কিবা যদি লাইনতো যদি কিবা বিজুতি আছে তেতিয়াহলে গোটেই রিলেটো ব্রেক হৈ পেলাই এটা অটোমেটিকলি রঙা হৈ যাব এটা আপনি কোনোবাই কৰক বা নকৰক সি রঙা হৈ যাব সো এটো আপোনাৰ গোটেই এটা পৰিস্থিতি জোৰ পৰা আপুনি যদি চাই এফালৰ পৰা করমণ্ডল এক্সপ্ৰেছ আহি আছিলে আর এইফালৰ পৰা ইয়াশৱন্তপুৰ এক্সপ্ৰেছখন গৈ আছিলে এটা কথাটো কি হল মই যদি আৰু অকণ আগুৱাই যাওঁ তেতিয়া চাব এই টপ ভিউটো আমি দেখুৱাইছোঁ যে কি হৈছিল এইখন চক এখন করমন্ডল এক্সপ্রেস এইখিনির পর ইয়ালে সুমাই আহিলে ইয়াত এক্সিডেন্ট হয়েছে তারপর ইয়াশবন্তপুর এক্সপ্রেস গই আসে করমন্ডল এক্সপ্রেসর কেটামান বগি ইয়াত আসে ইয়াত আহি পড়ি গল পড়ি যাওয়ার পিছত হয়েছে এতিয়া আপনার গোটেই ঘটনাটুত ইম্পর্টেন্ট বস্তুটো হল এই সিগনেল বক্স বা সিগনেলিং লোকেশন বক্স বা ঘুমটি বুলি কোৱা হয় ৰেলৱে যিসকলে লাইনত কাম কৰে বা যিসকলে ৰেলৱেত ৰেলৰ লাইনত কাম কৰি থাকে তেখেতসকলে এই ছিগনেলিং বক্সটো ঘুমটি বুলি কোৱা হয় এটা কথাটো হ'ল গোটেই ঘটনাটোৰ আঁৰত এই ঘুমটি বা ছিগনেলিং লোকেশ্যনৰ বিজুতি এটা মানৱীয় ভুল বুলি কোৱা হৈছে এই যিখন ৰিপৰ্ট চিআৰএছ ৰিপৰ্ট এই চিআৰএছৰ ৰিপৰ্টৰ তথ্যমতে এই গোটেই ঘটনাটো এটা মানৱীয় ভুল আর এটা মানৱীয় ভুলৰ কাৰণে দুই জুন তাৰিখে
292 জন লোকে প্ৰাণহানি হৈছে তেখেতসকলৰ প্ৰাণ হৈছে আৰু তেখে হাজাৰৰকে অধিক লোক আহত হৈছে এটা কথাটো হল যে ইয়াত কি হেনুকা হৈ আছিল সক এই ইয়াতে আপোনাৰ মই যদি আৰু কোন আগুৱাই যাও তেতিয়া আপুনি এই এই দেখিছেনে এই সিগনেল বক্সৰ এটো কয় বুম্বার এটো কয় বুম্বার আপোনালোকে রেলওয়ে সিগনেলত বা এনেকুৱা লেভেল ক্রসিংত দেখিছে এনেকুৱাকে টংটকে সাউন্ড হয় আৰু এনেকুৱাকে ট্রেন অহাৰ আগে আগে সেই গেটখন আজিকালি এডাল সিগনেল ৰড থাকে অটোমেটিকেলি পৰি যায় আকৌ তাৰপিছত আকৌ অটোমেটিকেলি উঠি যায় এইটো এই সিগনেলৰ লগত ইয়াৰ কানেকশ্যন আছে তাৰ লগতে ইয়াত যে আমি দেখুৱাইছিলোঁ ইয়াত যিটো ৰিলে ৰুম আছে বা ট্ৰেফিক কণ্ট্ৰলৰ ৰুম আছে ছিগনেল এণ্ড ট্ৰেফিক কণ্ট্ৰল তাৰ লগত এইবোৰ অট'মেটিকেলি কানেকশ্যন আছে ইয়াত ইয়াত ছুইচ টিপি দিয়াৰ লগে লগে এই গোটেইখিনি নিজে নিজে হ'ব লাগে এতিয়া কথাটো হ'ল যে এই বুম্বাৰডাল বেয়া হৈ আছে এই বুম্বাৰডাল বেয়া হৈ আছিল আৰু এই বুম্বাৰডাল এই ছিগনেল ছিগনেলিং লোকেশ্যনত আপোনাৰ ইয়াত যিসকল লাইনত কাম কৰা মানুহ মেৰামতি কৰা মানুহসকলে ইয়াত কাম কৰা কাম কৰি আছিল এটা এইটো যেতিয়া কাম কৰি থাকিব তেতিয়াহলে এটা এখন মেমো দিব লাগে সেই মেমোখন আপোনাৰ যদি মই আপোনাক ৰিপৰ্টটো চাই কওঁ তেতিয়াহলে ডিছকানেকশ্যন মেমো এটা দিব লাগে এই মেমোটো ডিছকানেকশ্যন মেমোটো ষ্টেচন মাষ্টাৰ হাতত দিয়া হয় ষ্টেচন মাষ্টাৰে তেতিয়া গম পায় যে এই ইয়াত এখন ডিছকানেকশ্যন হৈ আছে ৰঙা ছিগনেল থাকিব ইয়াত আপোনাৰ ইয়াৰ কাম কাজ সকলোখিনি কৰা হ'ব এই গোটেই এক্সিডেণ্টটো খুন্দা মৰাৰ বাবে হৈছে লাইনচ্যুত হোৱাৰ বাবে নাই হোৱা আমি যদি আৰু অকণমান আগলৈ যাওঁ মই যদি ইয়াতে দেখুৱাওঁ যে ইয়াৰ চাওক এইখন আহি ইয়াত খুন্দা মাৰিলেহি এইখন কৰমণ্ডল এক্সপ্ৰেছ লাইনচ্যুত হ'ল কৰমণ্ডল এক্সপ্ৰেছৰ ট্ৰেইন লাইন টুত আহি পৰিলেহি সিফালৰ পৰা যশৱন্তপুৰ এক্সপ্ৰেছ আহি আছিলে যশৱন্তপুৰ এক্সপ্ৰেছ আহি পেলাই এই বগীত খুন্দা খালে খুন্দা খাই আপোনাৰ সেইকেইটাৰ বগীত লাইনচ্যুক্ত হ'ল ইঞ্জিনৰ ডবাৰ ওপৰত ইঞ্জিন উঠি গ'ল 292 জন লোকৰ প্ৰাণহানি হ'ল কেইবা হাজাৰ লোক আহত হ'ল এই গোটেই ঘটনাটো ভবা হৈছিলে যে লাইনচ্যুত হোৱাৰ বাবে হৈছে কিন্তু এতিয়া যে এই ৰিপৰ্টৰ মতে এইটো গোটেইটো এটা মানৱীয় ভুলৰ বাবে হৈছে মই কেইটামান বস্তু ইয়াত পঢ়ি দিম যে এই যে ছিগনেল বক্সৰ কথা কৈছোঁ এই ছিগনেল বক্সটোত যেতিয়া তেখেতসকলে ডিছকানেকশ্যনৰ পিছত ৰিকানেকশ্যন মেমো দিলে ৰিকানেকশ্যন মেমো দিয়াৰ মানে এই ছিগনেল বক্সৰ যি বিজুতি আছিল সেই বিজুতিখিনি সকলোখিনি সামৰি দিয়া হৈছে এতিয়া একেবাৰে সকলো মানে আগৰ নিচিনাই হৈ গৈছে কিন্তু তাত কাম কৰি থকা যিসকল লোক আছিলে সেইসকলে ডিছকানেকশ্যনৰ পিছত ৰিকানেকশ্যন মেমো দিয়াৰ পিছতো কিন্তু ইয়াত কাম কৰিয়েই থাকিল ইয়াত কাম কৰিয়ে থাকিল কিয় কাম কৰিব লগা হ'ল কিয় কাম কৰিব লগা হ'ল যদি এটা বস্তু বেয়া হৈছে সেই বস্তুটো যদি ঠিক ঠাক কৰি দিয়া হৈছে সেই তাৰ যদি মেৰামতি কৰি দিয়া হৈছে মেৰামতি কৰি দিয়াৰ পিছত সেই বস্তুটোত আকৌ কাম কৰি থাকিবলগীয়া প্ৰয়োজন কিয় হ'ল তাত এটা প্ৰশ্ন আছে দ্বিতীয় কথা সেই যে চাৰ্কিট ইয়াত লিখা আছে যে শ্ৰী মহন্ত আস্ক দ্য এছ'চিয়েট চেক দ্য মিষ্টেক এণ্ড দ্য ৱায়াৰিং যে এই যে যিখিনি ৱায়াৰিং কৰা হৈছিলে চাৰ্কিটটো কথা হৈছে যে ইয়াত থকা যি চাৰ্কিট আছে সেই চাৰ্কিটটো এইটো ছিগনেলৰ নহয় বেলেগ এটা চাৰ্কিটৰ ডিজাইনৰ মতে তেখেতসকলে কাম কৰিছে গোটেই চাৰ্কিটটোৱে ভুল হৈছে গোটেই কানেকশ্যন পেটাৰ্ণটোৱে ভুল হৈছে ভুল হোৱাৰ গতিকে এই এক্সিডেণ্টটো হ'বলগীয়া হ'ল ভুল কাৰ বাবে হৈছে গ্ৰাউণ্ডত যিসকল মানুহে কাম কৰি আছিল তেখেতসকলে যি চাৰ্কিট হাতত পাইছে সেই চাৰ্কিটৰ মতে কাম কৰিছে সেই লাইনত ইঞ্জিনিয়াৰ চিফ ইঞ্জিনিয়াৰ বহু মানুহ আছে ৰেলৱে সেইসকল ক'ত আছে যেতিয়া তেখেতসকলে গম পালে যে এক্সিডেণ্টটো হৈ যোৱাৰ পাছত কাৰণ এই ছিগনেলিং বক্সৰ ভুল চাৰ্কিট বা এই ছিগনেলিং বক্সৰ যি কানেকশ্যন সেই কানেকশ্যনসমূহ ভুলকৈ কৰাৰ বাবে হৈছে তাৰপিছত সেই বস্তুখিনি সেই যিখিনি ভ্ৰান্তি হৈছিল বা ভুল হৈছিল সেই ভুলখিনি শুধৰণি কৰাৰ চেষ্টা কৰা হৈছিল এইটো অপৰাধ এইটো অপৰাধ আপোনাৰ প্ৰথম কথা হ'ল ষ্টেচন মাষ্টৰে অৱগত কৰিব লাগিছিল ছিগনেল আৰু ট্ৰাফিক ডিপাৰ্টমেণ্ট যিটো ছেকশ্যন আছিল ক'ব লাগিছিল যে মোৰ ফল্ছ এলাৰ্ম ছিগনেলিং হৈ আছে মই তেনেকুৱাকৈ যিটো মই কিবা ছিগনেলবোৰ বাৰে বাৰে ভুল ভাল পাই আছোঁ সেইখিনিৰ বাবে আপোনালোকে চাওক দ্বিতীয় কথা হ'ল যেতিয়া চাৰ্কিটটো লগোৱা হ'ল এই চাৰ্কিটটো লগোৱাৰ সময়ত এটা ভুল চাৰ্কিট ডিজাইনৰ মতে ভুল ৱায়াৰিং কৰা হ'ল যে ইয়াৰ এই গোটেই ঘটনাটোৰ ৰেছপঞ্চিবিলিটি ক'ত কোনে আচলতে কোন ৰেছপঞ্চিবল এই গোটেই ঘটনাটো তাত কৈছে যে ইয়াত ৰিপৰ্টত কৈছে যে লেপছেছ ত্ৰুটি থাকি গৈছে এট মাল্টিপল লেভেলছ বিভিন্ন স্তৰত ইয়াত
ত্রুটি থাকিছে আৰু এই গোটেই ঘটনাটোৰ পিছত এস এন টি বা সিগনেল আৰু ট্ৰেফিক ডিপাৰ্টমেণ্ট ৰেছপনছিবল তেখেতসকলে আচলতে দায়ী এই গোটেই ঘটনাটোৰ বাবে কাৰণ তেখেতসকলে এই এই গোটেই সিগনেলিং প্ৰচেছটোত যিসমূহ কাম কৰিব লাগিছিল সেইসমূহ কাম সঠিকমতে নকৰিল ভুল চাৰ্কিট লোৱা হ'ল ভুল ডিজাইনিং কৰা হ'ল চ' এইখিনি সেইখিনি ভালকৈ কৰা নহ'ল চ' সেইবাবেই গোটেই ঘটনাটো হৈছে যেতিয়া এই ৰিপৰ্টখন আহিল এই ৰিপৰ্টটো অহাৰ পিছত এইটো বুজা গ'ল যে এইটো আচলতে ৰেলৱে ট্ৰেকৰ বিসংগতিৰ বাবে হোৱা নাই ইয়াত কোনো ৰোলিং আপোনাৰ ষ্টকৰ বাবে হোৱা নাই বা ৰেলৱে ট্ৰেকৰ ওপৰত এই চকাৰ এক্সেলৰ তেনেকুৱা কোনো বিজুতিৰ বাবে সেইটো হোৱা নাই এই গোটেই প্ৰচেছটোৰ এই ছিগনেল বক্সটো বা এই যে ঘুমটি বুলি কোৱা হয় লেভেল ক্ৰছিঙৰ ইয়াত মেৰামতি কৰি থকাৰ সময়ত যিখিনি সাৱধানতা ইয়াত অৱলম্বন কৰিব লগা হৈছিল ডিছকানেকশ্যন আৰু ৰিকানেকশ্যনৰ মেম'খন দিয়াৰ সময়ৰ মাজত যি টেষ্ট কৰিব লাগিছিল বা এই যে যেতিয়া ছিগনেল ইয়াত ষ্টেচন মাষ্টাৰগৰাকীয়ে যেতিয়া বিসংগতি অনুভৱ কৰিছিল যে তেখেতসকলে তেখেতে যেতিয়া ছিগনেলিঙত অসুবিধা পাইছিল তেতিয়া ছিগনেল আৰু ট্ৰেফিক ডিপাৰ্টমেণ্ট যিটো ডিপাৰ্টমেণ্ট আছিল সেই ডিপাৰ্টমেণ্টত অৱগত কৰিব লগা লাগিছিল যে এনেকুৱা এটা অসুবিধা তেখেতে পাইছে ছিগনেল আৰু ট্ৰেফিক ডিপাৰ্টমেণ্টে সেইখিনি চাব লাগিছিল কিন্তু সেইখিনি নকৰি তেখেতে এই গোটেই ট্ৰেইনটো ইয়াত সোমাই আহিব দিলে আৰু যাৰ ফলত 292জন লোকৰ প্ৰাণহানি হ'ল ৰিকমেণ্ডেশ্যন ৰিপৰ্টে ৰিকমেণ্ডেশ্যন দিছে যে তেখেত লিখিছে এ ড্ৰাইভ শ্বুড বি লঞ্চ টু আপডেট দ্য কমপ্লিশ্যন ছিগনেলিং ৱাইৰিং ডায়েগ্ৰামছ এণ্ড আদাৰ ডকুমেণ্টছ এণ্ড লেটাৰিং অফ ছিগনেল চাৰ্কিটছ এট ছাইট তো তেখেতে কৈছে যে এইটো ইয়াৰ পৰা আমি এটা শিক্ষা ল'ব লাগে আৰু দেশৰ অন্য ৰেলৱে ছিগনেলত যি আছে তাত আপোনাৰ এই যিবোৰ ছিগনেলিং ৱাইৰিং হয় তাত আপোনাৰ লেটাৰিং কৰিব লাগে লেটাৰিং কৰাৰ যি এটা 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 প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো ভাৰতবৰ্ষৰ সকলো ৰেলৱে ষ্টেচনত কৰিব লাগে ষ্টেণ্ডাৰ্ড প্ৰেক্টিচ শ্বুড বি ফলোড কেৰিং আউট ছিগনেলিং মডিফিকেশ্যন এই যে ছিগনেলিং মডিফিকেশ্যন ৱৰ্ক বা এই ছিগনেলিং মডিফিকেশ্যন বা এই যি কামসমূহ হয় ইয়াৰ কাৰণে গোটেই একৰছ গোটেই দেশজুৰি যিসমূহ ৰেলৰ লাইনত তেনেকুৱা কাম হয় তাৰ কাৰণে এটা ষ্টেণ্ডাৰ্ড প্ৰেক্টিচ হ'ব লাগে সেই ষ্টেণ্ডাৰ্ড প্ৰেক্টিচটো এই ক্ষেত্ৰত একেবাৰেই পালন কৰা হোৱা নাই আৰু তাৰপিছত কৈছে যে যদি ছিগনেলিঙৰ যদি কোনো ছিগনেলিঙত কিবা যদি সাল সলনি কৰিব লগা হয় তেতিয়াহ'লে সেই সাল সলনিখিনি এটা এপ্ৰুভ ডিজাইন বা এটা এটা স্বীকৃত ডিজাইন এটা হ'ব লাগে আৰু সেই ডিজাইনৰ নিৰীক্ষণ এজন অফিচাৰে কৰিব লাগে ইয়াত দেখা গৈছে যে লাইনত যিসমূহ মানুহে কাম কৰে তেখেতসকলে নিজৰ হিচাপতেই গোটেইখিনি কৰি পেলালে আৰু কৰি পোৱাৰ পিছত যাৰ ফলত এই ইমান ডাঙৰ এটা দুৰ্ঘটনা হ'ল